Hello everyone, welcome to PRO-GYAN classes. আৰু আজি আমি এটা নতুন টপিকৰ কথা জানিবলৈ বিচাৰিছো যে টপিকটো আপোনালোকে দেখিব পাইছে চাইল্ড প্ৰটেকচন এণ্ড চাইল্ড ৰাইটস সো এই টপিকটো আপোনালোকৰ টেটৰ বাবে ইম্পৰ্টেন্ট হয় বিশেষকৈ এলপি আৰু ইউপি টেটৰ বাবে ইম্পৰ্টেন্ট হয় গতিকে আশা কৰো সকলোৱে ধুনীয়াকৈ চাব আগতে এই টপিকটো ইমান এটা আমাৰ সিলেবাছত ইনক্লুডেড নাছিলে কিন্তু আমাৰ এতিয়া যেহেতু নতুনকৈ ইনক্লুড কৰা হৈছে গতিকে আমাৰ ইয়াৰ পৰা বিভিন্ন ধৰণৰ কোৱেশ্চন আহে ঠিক আছে বহুত মানে ভয় কৰিবলগীয়া নহয় কিন্তু আমাৰ ইটো অলপমান যিসমূহ ধৰি লওক ল আছে বা যিসমূহ স্কিম আছে সেইসমূহ আমাৰ অহাৰ সম্ভাৱনা থাকে গতিকে আমি প্ৰথমতে জানিব বিচাৰিম যে চাইল্ড প্ৰটেকচন বা চাইল্ড ৰাইটস এইসমূহৰ মিনিং কি হয় বা কেনেকুৱা ধৰণৰ বস্তুৰ ক্ষেত্ৰত বা কেনেকুৱা ধৰণৰ এবিউজৰ ক্ষেত্ৰত আমি চাইল্ড প্ৰটেকচন দিব লাগে বা চাইল্ড ৰাইটসসমূহ আছে তো তাৰ বিষয়ে পঢ়িম আৰু বিভিন্ন ধৰণৰ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনো আছে যিসমূহ এই চাইল্ড প্ৰটেকচন বা চাইল্ড ৰাইটসৰ লগত জড়িত সেইসমূহৰ বিষয়ে আমি জানিব লাগিব সো আহক আমি আৰম্ভ কৰিম ক্লাছটো তো প্ৰথমতে আমি যদি চাওঁ চাইল্ড প্ৰটেকচন বুলি কওঁতে প্ৰটেকচন মানে অকল শিশুটোক যে প্ৰটেক্ট কৰি আছে কিবা এটা হাৰ্মফুল এক্টৰ পৰা ঠিক তেনেকুৱা নহয় প্ৰটেকচনত সেইখিনিটো আহিবই লগতে কি আহিব যে শিশুটোৰ যাতে সৰ্বাংগীন বিকাশ হয় তো সেইখিনিও যাতে এনশিওৰ কৰিব পাৰে মানে সাপোজ কিবা এটা শিশু এটাৰ কি হৈ আছে যে কিবা এবিউজ হৈ আছে বা কোন ধৰণৰ কিবা ইনসিডেন্ট হৈছে শিশুটোৰ লগত তো অকল সেই শিশুটোক সেই ইনসিডেন্টটোৰ পৰা বচুৱাই নহয় লগতে তাক এটা এনেকুৱা পৰিৱেশ বা সেই ল'ৰা বা ছোৱালীজনীক এনেকুৱা এটা পৰিৱেশ দিব লাগিব যে সিহঁতে যাতে নিজৰ ডেভেলপমেন্ট বা গ্ৰোথখিনিও লগতে কৰি যাব পাৰে গতিকে প্ৰটেকচন অফ দ্য চাইল্ড এণ্ড এনশিওৰিং দ্য ৰাইটছ অফ দ্য চিলড্ৰেন উইল নট অনলি প্ৰটেক্ট দ্য চাইল্ড তো অকল যে শিশুটোৰ জীয়াই থাকিবলৈ অধিকাৰ আছে বা কোনো ধৰণৰ এক্সপ্লইটেশ্যনৰ সন্মুখীন হ'ব যাতে নালাগে সেইটোৱে বুলি পেলাই আমি প্ৰটেক্ট কৰিব লাগে বুলি নহয় আমাক কি কৈছে যে বাট also provide him or her opportunities to achieve all round growth and development লগতে আমি হিহঁতক যাতে all round development কৰিব পাৰো বা গ্ৰোথ আনিব পাৰো তাৰ ওপৰতো আমি কি কৰিব লাগিব বিভিন্ন ধৰণৰ কাম কৰিব লাগিব যাৰ কাৰণে বিভিন্ন ইন্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আছে আমাৰ ইণ্ডিয়ান অৰ্গেনাইজেশ্যনো আছে তো সেইসমূহে কাম কৰি গৈ থাকে তো according to UNCRC so UNCRC যেটো ফুল ফৰ্ম আমি চাম বাৰু বৰ্তমান আপোনালোকে এনেকৈ মনত ৰাখক ঠিক আছে according to UNCRC child rights are minimum entitlements and freedom that should be afforded to all person below the age of 18 তাৰমানে কি কৈছে চাইল্ড প্ৰটেকচন বা চাইল্ড ৰাইটস আমি সেই সমূহ ল'ৰা ছোৱালীক দিব লাগিব যাৰ এজটো কিমান থাকিব 18 ইয়াৰ্ছতকে বিলো থাকিব কিন্তু আমি তাতে কোনো ধৰণৰ ডিসক্ৰিমিনেশন কৰিব নোৱাৰো মানে কোনো ধৰণৰ ডিসক্ৰিমিনেশন যদি কৰো লাইক ৰেছৰ ক্ষেত্ৰত কালাৰৰ ক্ষেত্ৰত জেন্ডাৰৰ ক্ষেত্ৰত বা ল্যাঙ্গুৱেজৰ ক্ষেত্ৰত ৰিলিজিয়ন অপিনিয়নছ অৰিজিনছ ওয়েলথ বাৰ্থ ষ্টেটাছ অৰ এবিলিটি এণ্ড देयरफॉर এপ্লাই টু অল পিপল এভৰিৱেৰ সো কি কৈছে যে কোনো ধৰণৰ ডিসক্ৰিমিনেশন নচলিব আৰু সকলো জাগাতে যতে নাথাকক কিয় যিকোনো ৰিজনতে নাথাকক কিয় সিহঁতৰ প্ৰটেকচনটো আমি সদায় এনশিওৰ কৰিব লাগিব গতিকে বিলো দ্য এজ অফ 18 ইয়াৰ্ছৰ যি সকল ল'ৰা ছোৱালী থাকিব সিহঁতক কোনো ধৰণৰ পৰ্যায়ত গৈ আমি ডিসক্ৰিমিনেশন নকৰাকে যাতে আমি সিহঁতৰ ৰাইটছটো কি কৰিব পাৰো দিব পাৰো আৰু সিহঁতৰ ফ্ৰীডমটো যাতে সিহঁতৰ লগত থাকে তো সেই সমূহৰ ওপৰত কাম কৰাটো কি বুলি কোৱা হৈছে চাইল্ড প্ৰটেকচন বা চাইল্ড ৰাইটছৰ ওপৰত কাম কৰা ঠিক আছে ইণ্ডিয়া ইজ আ পাৰ্টি অফ UN ডিক্লাৰেশ্যন অন দ্য ৰাইটছ অফ দ্য চিলড্ৰেন 1959 সো ইণ্ডিয়া ইউনাইটেড নেশ্যনছৰ যি ডিক্লাৰেশ্যন আছিলে চাইল্ড ৰাইটছৰ ওপৰত তাতে ইণ্ডিয়াই 1959 পৰাই কি হয় এক্টিভ মেম্বাৰ হবে এক্টিভলি পাৰ্টিসিপেট কৰি আছে accordingly it adopted the national policy on children 1974 so হেতুৰ ওপৰতে বেস কৰি UN জেনাৰেল এসেম্বলিৰ ওপৰতে আমাৰ বিভিন্ন ধৰণৰ কি হৈছে তাতে বহুত আলোচনা হৈছে বিলোচনা হৈছে ল'ৰা ছোৱালীখিনি কেনেকৈ প্ৰটেক্ট কৰিব লাগে সো তাৰ কাৰণে ইণ্ডিয়া আগৰ পৰা সেই সক্ৰিয় মানে এক্টিভলি পাৰ্টিসিপেট কৰি আহিছে আৰু তাৰ ওপৰতে বেস কৰি সেই UNৰ ডিক্লাৰেশ্যনৰ ওপৰতে বেস কৰি যেটো 1959ত হৈছিলে তাৰ ওপৰতে বেস কৰি আমাৰ কি আহিছে ন্যাশনাল পলিসি অন চিলড্ৰেন আহিছে 1974 ঠিক আছে সো এইটো মন ৰাখিব ন্যাশনাল পলিসি অন চিলড্ৰেন 1974 সনটো বিশেষকৈ মন ৰাখিব লাগিব আপোনালোকে In order to ensure child rights practices, the government of India set up National Commission for Protection of Child Rights. So, it is a very important organization.
NCPCR সো NCPCR ইয়াৰ ফুল ফৰ্ম আপোনালোকক এক্সাম সুধিব পাৰে যেহেতু এই টপিকটোৰ পৰা আমাক কোৱেশ্চন থাকিব গতিকে এনেকুৱাই কোৱেশ্চন থাকিব যে NCPCR ফুল ফৰ্ম কি হয় নেশ্যনেল কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ এটো কেতিয়া আহিছে 5th মাৰ্চ 2007 চনত সো এই সনটো এই তাৰিখটো সকলোখিনি ইম্পৰ্টেন্ট হৈ গল আপোনালোকৰ কাৰণে গতিকে আপোনালোকে ধুনীয়াকৈ মনত ৰাখিব যত্ন কৰিব যে চাইল্ড প্ৰটেকশ্যন বুলি কওঁতে আপোনালোকে স্ক্ৰিনশ্বট ল'ব পাৰে চাইল্ড প্ৰটেকশ্যন বুলি কওঁতে আমি শিশুটোৰ ৰাইটছক এনশ্যোৰ কৰাই নহয় তাৰ যাতে সৰ্বাঙ্গীন বিকাশ বা বৃদ্ধিৰ ক্ষেত্ৰত আমি গুৰুত্ব দিব পাৰো তাৰ ওপৰতো কাম কৰে মানে আমি যাতে হেতক ভাল নিউট্ৰিশন দিব পাৰো ভাল খাদ্য দিব ভাল পানী দিব পাৰো বা ভাল এডুকেশ্যন দিব পাৰো ভাল হেলথ কেয়াৰ দিব পাৰো সো এইবিলাকৰ ওপৰতো কাম কৰিব লাগিব হৈ গল সো এইখিনি আমি এতিয়া বুজিলো এটা নেক্সট আমি চাম যে আমাৰ বিভিন্ন ধৰণৰ অৰ্গানাইজেশ্যন আছে বা বিভিন্ন ধৰণৰ ডিক্লাৰেশ্যন সমূহ আছে এই সমূহৰ ওপৰত কি কোৱেশ্চন আহিব পাৰে তাৰ পৰা মই কেইটামান পইণ্ট লৈ আনিছো For the first time, প্ৰথম বাৰৰ বাবে মডাৰ্ণ হিষ্ট্ৰীত চিলড্ৰেনৰ যি ৰাইটছ তাৰ ওপৰত কোনে কাম কৰিছে ইম্পৰ্টেন্স গিভেন লীগ অফ নেশ্যনৰ ইউনাইটেড নেশ্যনছৰ কি কৰিছিল জেনেভা ডিক্লাৰেশ্যন অন ৰাইটছ অফ চিলড্ৰেন 1924 সো তো প্ৰথম বাৰৰ বাবে চাইল্ড ৰাইটছৰ ওপৰত কি আহিছে জেনেভা ডিক্লাৰেশ্যন অন ৰাইটছ অফ দ্য চিলড্ৰেন কেতিয়া আহিছিলে 1924 আহিছিলে সো এটো প্ৰথম কি বুলি কৈছে First time আমাৰ মডাৰ্ণ হিষ্ট্ৰীত শিশুৰ অধিকাৰৰ ওপৰত কাম কৰিছিল প্ৰথমবাৰ এইটো দেন আহি গল আমাৰ দেন আমি কি কথা জানিব লাগিব ইউনিসেফৰ কথা এইটো আপোনালোকৰ জেনাৰেল নলেজৰ ক্ষেত্ৰতো ইম্পৰ্টেন্ট হয় ইউনিসেফৰ ফুল ফৰ্ম কি হয় ইউনাইটেড নেশ্যনছ চিলড্ৰেনছ ফাণ্ড সো ইউনিসেফে কি কৰিব শিশুসকলৰ কাৰণে বিভিন্ন ধৰণৰ ফাণ্ড জেনাৰেট কৰে আৰু তেওঁলোকৰ ওপৰত খৰচ কৰে গতিকে ইউনিসেফ এটা ইউনাইটেড নেশ্যনছৰে কি হয় এটা অৰ্গানাইজেশ্যন হয় কেতিয়া আহিছিলে 1946 এই সনসমূহ ইম্পৰ্টেন্ট হয় এই টপিকটোৰ পৰা এই সমূহে ইম্পৰ্টেন্ট হয় আপোনালোকৰ কোড আছে নিউয়ৰ্ক সিটি USA গতিকে ইউনিসেফৰ ফুল ফৰ্ম ইউনিসেফ কেতিয়া আহিছে দেন ইউনিসেফে কিহৰ ওপৰত কাম কৰে শিশুৰ অধিকাৰৰ ওপৰত কাম কৰে প্ৰটেকশ্যনৰ ওপৰত কাম কৰিব সিহঁতৰ ডেভেলপমেণ্টৰ ওপৰত ফাণ্ড জেনাৰেট কৰিব আৰু কোড আছে লোকেটেড নিউয়ৰ্ক সিটিত বা নিউয়ৰ্কত আছে USA হৈ গল নেক্সট আমি ইউনিভাৰ্সেল ডিক্লাৰেশ্যন অফ হিউম্যান ৰাইটছ এইটো ইম্পৰ্টেন্ট হয় ঠিক আছে যদি ইয়েলো কালাৰ কৰা নাই ইউনিভাৰ্সেল ডিক্লাৰেশ্যন অফ হিউম্যান ৰাইটছ সো এইটো কেতিয়া আহিছে 1948 ত আহিছে UNGA দ্বাৰা ইউনাইটেড নেশ্যনছ জেনাৰেল এছেম্বলি তো তাৰ দ্বাৰা কি আহিছে আমাৰ ইউনিভাৰ্সেল ডিক্লাৰেশ্যন অফ হিউম্যান ৰাইটছ কেতিয়া আহিছে 1948 The Declaration of the Rights of the Children was adopted by UNGA in 1959 so that the Declaration of the Rights etu Rights of the Children কেতিয়া adopt কৰাছে UNGA ৰ পৰা 1959 তো আপোনালোক যদি খুদে Declaration of the Rights of the Children UNGA ৰ পৰা কেতিয়া adopt কৰা হৈছে এটো হৈছে 1915 সব সিমিলাৰ টাইপে লাগিব ইয়াৰ কাৰণে আপোনালোকে অকমান টাইম দি প্লে পঢ়িব লাগিব বা নোট ডাউন কৰিব লাগিব তেতিয়া মনত থাকিব দেন আহি গল আমাৰ ILO ইন্টাৰনেশ্যনেল লেবাৰ অৰ্গানাইজেশ্যন ঠিক আছে তো ILO ৰ মতে শিশু কাক কৈছে তেওঁলোকে মিনিমাম যাৰ এজ 18 ইয়াৰ্ছৰ তলৰ মানে ল'ৰা ছোৱালী সমূহক তেওঁলোকে কি ধৰিছে এজ এ চাইল্ড ধৰিছে ঠিক আছে তাৰ ক্ষেত্ৰত ইয়াৰ ক্ষেত্ৰত বহুত কিছুমান ৰেষ্ট্ৰিকশন থাকিব যে কাক লেবাৰ হাজিব পাৰে কাক লেবাৰ কৰাব নোৱাৰে এনেকুৱা বিভিন্ন ধৰণৰ আপোনাক দেখিবই পায় তো বিভিন্ন ধৰণৰ এক্টৰ আন্ডাৰত মানুহবিলাকক এৰেষ্টটো কৰা আপোনাক দেখিছে হয়নে তাৰপিছত আহি গল দ্য ডিক্লাৰেশ্যন অন দ্য প্ৰটেকশ্যন অফ ওমেন এণ্ড চিলড্ৰেন ইন ইমাৰ্জেন্সি এণ্ড আৰ্মড কনফ্লিক্ট সো যেতিয়া war like situation hobo ba war hobo tetia ei organization ei declaration under কাম কৰা হয় the declaration on the protection of women and children in emergency and armed conflict etu ketia aisile 1974 ঠিক আছে তো 1974 হৈ গল then UNGA declared 79 etu important হয় etu point to United Nations General Assembly 1979 ৰ যেটো সন এই সনটো কি হিচাপে ঘোষণা কৰিছিলে ইন্টাৰনেশ্যনেল ইয়াৰ অফ চাইল্ড বুলি ফলে ঘোষণা কৰিছিলে গতিকে ইন্টাৰনেশ্যনেল ইয়াৰ অফ দ্য চাইল্ড কোনটো সন হয় যদি এক্সামত আহে হেতু হ'ব 1979 তাৰপিছত আহি গল আমাৰ এটা ইম্পৰ্টেন্ট অৰ্গানাইজেশ্যন UNCRC তো ইটো বহুত বেছি ইম্পৰ্টেন্ট হয় আপোনালোকৰ এক্সামত অহাৰ বহুত সম্ভাৱনা আছে ইউনাইটেড নেশ্যনছ UN মানে ইউনাইটেড নেশ্যনছ দেন CRC হৈছে কনভেনশন অন ৰাইটছ অফ দ্য চাইল্ড So CRC কথা এক্সট্ৰা কেও যদি হুদে স্টিল তাৰ নামটো সেম হ'ব কনভেনশন অন দ্য ৰাইট অফ দ্য চাইল্ড সেম নাম ঠিক আছে তো UNCRC আমাৰ এডপ্ট কৰা হৈছিল 1989 ত আৰু হেতু ফোর্স কেতিয়া হৈছিল 1990
হৈছে 1989 ত ইয়াক এডপ্ট কৰা হৈছে আৰু ইটো কেম ইনটু এক্সিস্টেন্স বা এন্টাৰ ইনটু ফোৰ্স ইটো কেতিয়া পৰা হৈছে 1990 পৰা সো দুটা পইণ্টে ইম্পৰ্টেন্ট হয় আৰু ইয়াতে এটা পইণ্ট আপোনালোকে দেখিব বিচাৰে নট ৰাটিফাইড বাই দা ইউনাইটেড ষ্টেটছ সৰি USA এই UNCRC কি কৰা নাই অনুমোদন দিয়া নাই এটো বহুত ইম্পৰ্টেন্ট পইণ্ট হয় যে বাকি বিলক কান্ট্ৰি দিছে ইন্ডিয়াও দিছে কিন্তু USA দিয়া নাই গতিকে এই পইণ্টটো সুধিব পাৰে যে তলৰ কোনটো কান্ট্ৰিয়ে UNCRC কি কৰা নাই ৰেটিফাইড কৰা নাই বা অনুমোদন দিয়া নাই তাৰ ওপৰত কাম কৰো বুলি ধৰা নাই এতিয়ালৈকে তো এটো হ'ব আমাৰ ইউনাইটেড ষ্টেটছ তো একৰ্ডিং টু UNCRC তো ইউনাইটেড নেশনস কি হ'ব কনভেনশন অন ৰাইটস অফ চাইল্ড এইটোৰ মতে আমাৰ বিলো 18 ইয়াৰ্স ওকে কি বুলি ধৰিছে তেওঁলোকে চাইল্ড বুলি ধৰিছে সো আপোনালোকে এটো মনত ৰাখিব জানেও বাৰু আপোনালোকে 18 বছৰৰ তলৰ শিশুসকল এই ল'ৰা ছোৱালীকে কি বুলি ধৰা হয় শিশু বুলি ধৰা হয় হ'ল সো এবাৰ আপোনালোকে স্ক্ৰিনশ্বট লৈ ল'ব পাৰে এটো গুড ইভিনিং সিলিমা প্ৰিয়ম সো এই ক্লাসটো টেটৰ বাবে ইম্পৰ্টেন্ট হয় গতিকে আপোনালোকে যি সকল লগ বন্ধুৱে টেট দিব বা টেটৰ কাৰণে প্ৰিপাৰেচন কৰিছে তেওঁলোকক আপোনালোকে এই ভিডিওটো পঠাই দিব পাৰে তো এইখিনি হৈ গ'ল নেক্সট হ'ব আমাৰ এইখিনি বস্তু মই অসমীয়াতে লিখি দিছো আপোনালোকে এইটো এটা স্ক্ৰিনশ্বট ৰাখিব পাৰে আৰু এতিয়া আমি নেক্সট চাম বেছি দীঘলীয়া কোৱেশ্চন টপিক নহয় এইটো ঠিক আছে গতিকে এটা ক্লাছতে মাৰ্ক কমপ্লিট হ'ব 4 core principles of the CRC এতিয়া UNCRC এ 4টা কোৰ প্ৰিন্সিপল ৰাখিছে আৰু হেয়াৰ ওপৰতে কাম কৰে বেছি বিশেষকে ঠিক আছে তেওঁলোকে প্ৰিন্সিপল অফ নন ডিসক্ৰিমিনেশন সো তেওঁলোকে কি কৰে যে শিশুসকলক যাতে কোনো ধৰণৰ ক্ষেত্ৰতে ডিসক্ৰিমিনেট কৰা নহয় ডিসক্ৰিমিনেট মানে কি হয় আমাৰ হিহঁতক যাতে আমি কোনো ধৰণৰ কি নকৰো ভেদভাৱ নকৰো তো ইটোৰ ওপৰত সদায় গুৰুত্ব দিব তো প্ৰথমটো নীতি হিহঁতে কাম কৰা UNCRC ৰ কাম কৰা প্ৰথমটো নীতি কি হয় যে কোনো শিশুকে কোনো ধৰণৰ আমি পালো ন কি ধৰণৰ হ'ব পাৰে ৰেস কাষ্ট ৰিলিজন এইবিলাক কোনো ধৰণৰ ক্ষেত্ৰতে আমি কি কৰিব নোৱাৰো ডিসক্ৰিমিনেট কৰিব নোৱাৰো তো উইদাউট ডিসক্ৰিমিনেশন আমি হিহঁতক সেম ধৰণে প্ৰটেকচন বা হিহঁতক একে ধৰণৰ কেয়াৰ দিব লাগিব নেক্সট হৈ গ'ল প্ৰিন্সিপল অফ বেস ইন্টাৰেষ্ট অফ দা চাইল্ড সো শিশুটোৰ ওপৰত এনেকুৱা ধৰণে আমি কিছুমান স্টেপস ল'ব লাগিব সাপোজ কাৰোবাক আমি দেখা পাইছো কোনোবা শিশুৰ কি হৈছে কিবা ইনসিডেন্টত ফসি গৈছে বা কি ধৰণৰ এবিউজত ফেস কৰিছে তো শিশুটোক আমি যেতিয়া উলিয়াই আনিম তাৰ পিছত তাৰ ওপৰত কি ধৰণৰ কাম কৰিব লাগিব বেস ইন্টাৰেষ্ট অফ দা চাইল্ড ঠিক আছে বা অন্য ক্ষেত্ৰতো আমি শিশুৰ ওপৰতে যি কোনো ধৰণৰ কাম নকৰো কিয় এইটো নীতি মনত ৰাখিব লাগিব যে শিশুটোৰ যাতে ইন্টাৰেষ্টটো যাতে নিহিত হৈ থাকে শিশুটোৰ ওপৰত যাতে বেয়া প্ৰভাৱ নপৰে শিশুটোৰ যি বস্তুৰ ওপৰত গুৰুত্ব আছে বা যি বস্তু ভাল পায় বা তাৰ কাৰণে যি ভাল সেই কামটোহে আমি কৰিব লাগিব তাৰ ওপৰত যদি কিবা বেয়া হয় হেতু আমি কৰিব নোৱাৰো গতিকে ধৰি লওক সাপোজ কিবা এটা ভ্যাকচিন ওলাইছে নতুনকে গতিকে সেই ভ্যাকচিনটোৱে শিশুটোৰ বিকাশ কৰিব লাগিব সেই ভ্যাকচিনটোৱে শিশুটোক যাতে অপকাৰ নকৰে তেনেকুৱা ধৰণৰ যাতে আমি কাম কৰিব নোৱাৰো নেক্সট নাম্বাৰ 3 নাম্বাৰ প্ৰিন্সিপল হৈ গ'ল প্ৰিন্সিপল অফ ৰেসপেক্ট অফ দা ভিউজ অফ দা চাইল্ড এতিয়া শিশু বিলাকৰ সকলোৰে নিজস্ব ভিউ থাকিব তো বয়স অনুযায়ী কথাটো এনেকুৱা যে বয়স অনুযায়ী হিহঁতৰ যি ধৰণৰ ভিউজ থাকিব ঠিক তেনেকুৱা ধৰণৰ ভিউজ মানে একদম যেতিয়া হিহঁতে জন্মও পোৱা নাই সেই তেতিয়াৰ পৰা দেই মাতৃ গৰ্ভৰ পৰাই মাতৃ গৰ্ভৰ সময়তে হিহঁতৰ ইমান ধৰণৰ ভিউজ নাথাকিব বাট হেতু সময়তো আমি চাইল্ড প্ৰটেকচন এণ্ড কেয়াৰ দিব লাগিব ৰাইটছৰ ওপৰত কাম কৰিব লাগিব কিন্তু যেতিয়াৰ পৰা হিহঁতে ভিউজ থবলে আৰম্ভ কৰা হয় যেতিয়াৰ পৰা ক'ব জানা হয় তেতিয়াৰ পৰা 18 বছৰলৈকে হিহঁতৰ যি ভিউজ থাকিব সেই ভিউজক যাতে আমি ৰেসপেক্ট কৰো হিহঁতৰ কথাক যাতে আমি শুনো হিহঁতে কি ক'ব বিচাৰিছে বা হিহঁতৰ ইন্টাৰেষ্টনো কি গতিকে হিহঁতৰ ভিউজকো আমি কি কৰিব লাগিব ৰেসপেক্ট দিব লাগিব এই নীতিটোৰ ওপৰত কাম ফলো কৰিহে নীতিটোক ফলো কৰিও কাম কৰিব লাগিব আমি আৰু 4 নম্বৰ নীতিটো কি হৈছে আমাৰ প্ৰিন্সিপল অফ ৰাইট টু লাইফ হিহঁতক জীয়াই থকাৰ অধিকাৰ থাকিব সদায় সাৰ্ভাইভেল হিহঁতে জীয়াই থকাৰ লগতে হিহঁতে যাতে সাৰ্ভাইভ কৰিব পাৰে হিহঁতে গোটেই সিচুৱেচনৰ লগত যাতে মোকাবিলা কৰিব পাৰে হিটোৰ ওপৰত সদায় কাম কৰিব লাগিব আৰু ডেভেলপমেন্টৰ ওপৰত কাম কৰিব লাগিব গতিকে 4টা কোৰ প্ৰিন্সিপল মনত ৰাখিব লাগিব আপোনালোকে কি 4 কোৰ প্ৰিন্সিপলস অফ UNCRC বা CRC আপোনালোক যদি সুধে প্ৰথমটো কি হয় আমাৰ প্ৰিন্সিপল অফ নন ডিসক্ৰিমিনেশন কোনো ধৰণৰ আমি হিহঁতক
কি কৰিব নোৱাৰো ডিসক্ৰিমিনেট কৰিব নোৱাৰো নেক্সট আমি হিহঁতৰ ইন্টাৰেষ্টৰ ওপৰত বেস কৰিহে কাম কৰিব লাগিব যাতে হিহঁতৰ কোনো ধৰণৰ অপকাৰ নহয় তাৰপিছত হিহঁতৰ যি ধৰণৰ ভিউজ থাকক বয়স অনুযায়ী যি ধৰণৰ ভিউজ থাকিব সকলোখিনিকে আমি কি কৰিব লাগিব ইম্পৰ্টেন্স দিব লাগিব বা আমি শুনিব লাগিব আৰু 4 নম্বৰতে আমি হিহঁতে যাতে জিআই থকাৰ অধিকাৰ পায় হিহঁতে যাতে সাৰ্ভাইভ কৰাৰ অধিকাৰ পায় লগতে হিহঁতে যাতে ডেভেলপমেন্ট হয় এই কেটা হৈছে আমাৰ কি প্ৰিন্সিপল 4 প্ৰিন্সিপলস তো এইটো বহুতবাৰ এক্সামত আপোনালোকৰ অহা দেখিবও পাব যে কিমানটা কোৰ প্ৰিন্সিপলস আছে 4টা আছে কি আছে ঠিক আছে নেক্সট আব কোৱেশ্চন আমাৰ কি হল চাইল্ড প্ৰটেকচন তো চাইল্ড প্ৰটেকচন বুলি কোতে কি হয় আৰু চাইল্ড প্ৰটেকচন এণ্ড চাইল্ড ৰাইটছৰ মাজত ডিফাৰেন্স নো কি আমি হিখিনি চাম তো চাইল্ড প্ৰটেকচন বুলি কোতে বুজিয়ে পাইছে যে আমি শিশু এটা কি কৰিব লাগিব কোন ধৰণৰ ভায়োলেন্সৰ পৰা এবিউজৰ পৰা এক্সপ্লইটেশনৰ পৰা আমি যাতে হিহঁতক ৰক্ষণাবেক্ষণ দিব পাৰো বা কি কৰিব পাৰো protect কৰিব পাৰো UNICEF considered child protection as the prevention মানে হিহঁতক ৰক্ষণাবেক্ষণ দিয়া বা আমি প্ৰতিৰোধ কৰা কিহৰ ইনসিডেন্স অফ এবিউজ কোন ধৰণৰ যাতে হিহঁতৰ লগত কি নহয় এবিউজ নহয় ঠিক আছে নিৰ্যাতন নহয় এক্সপ্লইটেশন কোন ধৰণৰ যাতে শোষণ নহয় হিহঁতৰ ভায়োলেশন কোন ধৰণৰ হিংসাত্মক মানে হিংসাৰ যাতে হিহঁতে শিকাৰ নহয় লগতে নেগলেক্ট অফ চিলড্ৰেন আমি আৰু যাতে কোনোৱে হিহঁতক নেগলেক্ট কৰিব নোৱাৰে বেয়া ধৰণে নেগলেক্ট কৰিব নোৱাৰে তো তাৰ ওপৰত কাম কৰাটোকে এটোকে কি বুলি কৈছে চাইল্ড প্ৰটেকচন বুলি কোনে কৈছে ইউনিসেফে কৈছে আৰু লগতে মিনিংটো হেতুৱে হয় গতিকে দিস ইনক্লুডস এতিয়া যদি আমি চাও এবিউজ এক্সপ্লইটেশন ভায়োলেশন নেগলেক্ট এই সমূহে কি ধৰণৰ বস্তু কভাৰ কৰিব ঠিক আছে বহুত আৰামসে পঢ়ক এই বস্তুটো মই সেম ধৰণে কথাখিনি কৈ আছো যদি ধুনিয়াকে শুনক মাইন্ডটো একদম পুৰা খোলা কৰি শুনক এইখিনি বস্তুৰ পৰাই আপোনালোকৰ কোৱেশ্চন থাকিব যদি মানে একদম কনসেপচুৱেল কোৱেশ্চনো থাকে এইবিলাকৰ পৰাই থাকিব ঠিক আছে গতিকে ইট ইনক্লুডস কমাৰ্শিয়াল সেক্সুৱেল এক্সপ্লইটেশন যদি আমি কমাৰ্শিয়াল কিবা যৌন শোষণ কৰা আমি দেখিব পাইছো বহুত ক্ষেত্ৰত দেখিব পাও সৰু সৰু ছোৱালী বিলাকক বিভিন্ন ধৰণৰ যৌন শোষণ কৰা আমি দেখিব পাও তাৰপিছত হৈ গল ট্ৰাফিকিং হিহঁতক বেচা কিনা কৰা ঠিক তেনেকুৱা চাইল্ড লেবাৰৰ ক্ষেত্ৰত যদি হিহঁতক ইউজ কৰিছে দেন হাৰ্মফুল ট্ৰেডিশনেল প্ৰেক্টিসেস কিবা সাপোজ কিছুমান আপোনালোকে শুনিব পাই বলি প্ৰথা শিশুক বলি দিয়ে এনেকুৱা ধৰণৰ যদি আমি দেখিব পাইছো বা such as female genital mutilation তো ফিমেল জেনিটেল মাল্টিলেশন মানে হিহঁতৰ যদি কিবা মানে জেনিটেল অৰ্গানছক যদি কিবা কি কৰিছে মানে বলি দিছে বা কিবা কাটিং কৰিছে বা কিবা কৰিছে হেতু হ'ব পাৰে দু কাটিংৰ ক্ষেত্ৰতে কৈছো বা চাইল্ড মেৰেজ এই সমূহ কি হয় এক্সপ্লইটেশন এবিউজ ভায়োলেশন ঠিক আছে সো এই সমূহকে ইনক্লুড কৰি কি বুলি কোৱা হৈছে চাইল্ডৰ ভায়োলেশনৰ এই সমূহক যদি আমি মানে প্ৰটেকচন দিও তাকে কি বুলি কোৱা হয় চাইল্ড প্ৰটেকচন এটা চাইল্ড ৰাইটস আৰু চাইল্ড প্ৰটেকচনৰ মাজত ডিফাৰেন্স কি হয় চাইল্ড ৰাইটস হৈছে কিছুমান প্ৰিন্সিপলস কি অধিকাৰ আছে হেতু লিখিত আকাৰত যেতে থাকিব হেতু কোৱা হয় চাইল্ড ৰাইটস আৰু সেই চাইল্ড ৰাইটস খিনি দিবলৈ যাওতে যদি কিবা ভায়োলেট হয় সেই ভায়োলেট হোৱা বস্তুটোক যেতিয়া আমি হেখিনি কাকো এগেইন হিহঁতক দিব চেষ্টা কৰো হেতুকে কোৱা হৈছে প্ৰটেকচন এটা চাইল্ড ৰাইটস আর সেট অফ প্ৰিন্সিপলস অর আইডিয়ালস মানে কিছুমান নিয়ম বা কিছুমান নীতি they are good importance about they are entitlements and some of them are justifiable in the court of law আমি লৰ আগত ইয়াক ৰাখিব পাৰো যে এইটো ৰাইট হিহঁতৰ হয় এইটো ৰাইট হিহঁতৰ হয় এইটো ৰাইট হিহঁতে পাব লাগে ঠিক আছে আৰু বাট দে আৰ নট টেনজিবল কিন্তু হিহঁতক আমি দেখিব নাপাও এই ৰাইটসমূহ আমি দেখা নাপাও গতিকে এই ৰাইটসমূহ যদি ভায়োলেট হয় তেতিয়া তাক দিবলে যেতিয়া আমি কিছুমান একশনস লম হেখিনি আমি চাইল্ড প্ৰটেকচনৰ আন্ডাৰত দেখিব পাম গতিকে চাইল্ড প্ৰটেকচন is more than a right it is a framework or system by which the rights of the child can be exercised তো চাইল্ড মানে প্ৰটেকচনৰ 3D আমি ৰাইটস যি সমূহ আছে যি সমূহ লিখা আছে বা যি সমূহ সিস্টেমত আছে সেই সমূহক আমি কি কৰিব পাৰো ইউজ কৰাব পাৰো ঠিক আছে গতিকে চাইল্ড প্ৰটেকচন এটা একশন হয় চাইল্ড ৰাইটস এটা থিওৰি বেসড হয় গতিকে চাইল্ড ৰাইট হৈছে আমাৰ থিওৰিটিক্যালি কি বস্তু আছে আৰু চাইল্ড প্ৰটেকচন হৈছে সেই থিওৰি সমূহৰ যেটা প্ৰ্যাকটিক্যালি ইউজ হ'ব এটো কি বুলি কোৱা হয় চাইল্ড প্ৰটেকচন সো এই দুটা হৈ গল আমাৰ মিনিং নেক্সট আমি এতিয়া চাম চাইল্ড এবিউজ সো এটো এটা আপোনালোকৰ টপিক আছে চাইল্ড এবিউজ তাতে বিশেষকৈ আপোনালোক চাব দিছে ফিজিক্যাল এবিউজ আৰু মেন্টাল এবিউজৰ কথা ঠিক আছে তো চাইল্ড এবিউজ বুলি কোতে ধৰিবই পাৰিছে কি হয় কোন ধৰণৰ শিশুক যদি আমি নেগলেক্ট কৰিম বেয়া ধৰণৰ ট্ৰিটমেন্ট কৰিম বা sexually harass কৰিম বা physically harass কৰিম emotionally হেতক blackmail কৰিম সো এবিলাকে কি বুলি কোৱা হৈছে child abuse so child abuse has serious physical psychosocial consequences which adversely affect the health and overall well-being of the child so যেতিয়া আমি কোনোটা শিশুক
বিভিন্ন ধৰণে নিৰ্যাতন কৰোঁ তেতিয়া সিহঁতৰ অকল শাৰীৰিকভাৱে নিৰ্যাতিত নহয় সিহঁতে মানসিকভাৱেও নিৰ্যাতিত হোৱা আমি দেখিব পাওঁ মানসিক সামাজিক বিভিন্ন ধৰণে আমি সিহঁতৰ বিভিন্ন এংগলত নিৰ্যাতিত হোৱা আমি দেখিব পাওঁ বা ইয়াৰ প্ৰভাৱটো পৰে ঠিক আছে এতিয়া আমাক ফিজিক্যাল এবিউজৰ কথা চাব দিছে তো ফিজিক্যাল এবিউজ কি হ'ব পাৰে আমি যদি ফিজিক্যালি কিবা অসল্ট কৰোঁ বা হাৰ্ম কৰোঁ ঠিক আছে লাইক কিকিং কিক মাৰিলোঁ ঘুষা মাৰিলোঁ হেতক কুবালোঁ বা কামুৰিলে বা হেতক যি ধৰণৰ হিটিং কৰিলে ষ্টেবিং হেতক যদি হানি দিয়ে খুচি দিয়ে বাৰ্নিং বুজি পাইছে আপোনালোকে জ্বলাই দিয়ে বা আন কোনো ধৰণৰ যদি হাৰ্ম কৰে তাকে কি বুলি কৈছে ফিজিক্যাল এবিউজ যিটোৱে আমাৰ শৰীৰত আঘাতৰ চিন দিব ঠিক আছে ফিজিক্যাল এবিউজে বাহ্যিক চিন যেটো বাহ্যিক চিনটো আমাক দিব শৰীৰত প্ৰত্যক্ষভাৱে আমি দেখিব পাম যে ফিজিক্যালি এবিউজ হৈছে বা সেই বস্তুটোক আমি লক্ষ্য কৰিব পাৰোঁ মেণ্টেল এবিউজ কি হ'ব পাৰে যে হেতক যদি আমি ইনসাল্ট কৰি আছো বহুত বেয়া লেভেলত ঠিক আছে এনেটো নৰমালি ইনসাল্ট হৈ যায় সৰু সুৰাকে কিন্তু হেতু নহয় যে যদি একদম বহুত বেছিকে ইনসাল্ট কৰিছো যিটোৱে হেতক বহুত বিৰূপ প্ৰভাৱ পেলাইছে হেতু হ'ব ৰিবাকিং ৰেষ্ট্ৰিক্টিং মুভমেন্ট ঠিক আছে হেতৰ চলাচলত তিৰস্কাৰ কৰা ৰিবাকিং তিৰস্কাৰ কৰা ৰেষ্ট্ৰিক্টিং মুভমেন্ট হেতক চলা ফুৰা কৰাত বাধা দিয়া তো বেয়া ধৰণে এতিয়া ধৰি লওক এটা ৰুমত বন্দী কৰি থৈ দিলে লক কৰি থৈ দিলে আৰু উলাব দিয়া নাই বহুত দিনৰ পৰা তাতেই লক হৈ আছে তেতিয়া হেতু কি হ'ব ৰেষ্ট্ৰিক্টিং মুভমেন্ট হ'ব হয়নে তাৰপিছত থ্ৰেটেনিং হেতক যদি ভয় খুৱাই থাকে আহুতে যাওঁতে মাৰিম ধৰিম এনেকুৱা ধৰণৰ যদি ভয় খুৱাই থাকে হেতু এটা হ'ব স্কেৰিং হেতক যদি হেতক ভয় খুৱাই যতে ততে হেতক নি পেলে অকলে এৰি দিয়ে ঠিক তেনেকুৱা ধৰণৰ ডিসক্ৰিমিনেটিং ৰেস কাষ্ট ৰিলিজন সেক্স এবিলাকৰ ওপৰত যদি কি কৰে ডিসক্ৰিমিনেট কৰে যদি মেল ফিমেল হিচাপে হেতক কি কৰে বেলেগ ধৰণে ট্ৰিট কৰে হেতু হ'ব ৰিডিকুলিংটো কি বুলি কৈছে তুচ্ছ জ্ঞান কৰা হেতক যদি সৰু ভাৱটো আনে মনত আৰু বেলিটলিং সো বেলিটলিং অন্যান্য যদি কিবা ধৰণৰ উপহাস কৰা বা তুচ্ছ জ্ঞান কৰা এই সমূহে সিহঁতৰ মেণ্টেলি বহুত প্ৰভাৱ পেলায় বেয়া প্ৰভাৱ পেলাব যিটোৰ পৰা হয়তো সিহঁতে কিছুমান ক্ৰিমিনেল একশনছ আমি ওলা দেখিব পাওঁ সিহঁতে বিভিন্ন ধৰণৰ ক্ৰাইম কৰিবলৈ উদ্যত হৈ পৰে এই সমূহৰ পৰা গতিকে এই সমূহ যদি আমি নকৰো সিহঁতক ভালকে প্ৰটেকচন কৰি ৰাখিব পাৰো কাৰণ ইয়াতে তেতিয়া এই বয়সত 18 বছৰলৈকে এডোলেসেন্স ষ্টেজলৈকে সিহঁতে বুজি নাপায় যে ভাল কি বেয়া কি ঠিক আছে সো এই সমূহকে কি বুলি কৈছে মেণ্টেল এণ্ড ফিজিক্যাল এবিউজ আপোনালোকক কি দিব অপচন দি প্লে সুধিব যে তলৰ কোনটো মেণ্টেল এবিউজ হয় বা তলৰ এনেকুৱা দিব পাৰে যে তলৰ এনেকুৱা কিছুমান কাৰ্য হৈছে তলৰ কোনটোৰ পৰা মেণ্টেল এবিউজ হোৱাৰ চান্সেছ থাকিব তো আপোনালোকে এতিয়া আনসাৰ কৰিব লাগিব নেক্সট আমি যদি চাও এতিয়া লেজিসলেটিভ এক্টস ফৰ চাইল্ড প্ৰটেকচন কিছুমান আমাৰ এক্টস আছে যিসমূহ আমাৰ চাইল্ড প্ৰটেকচনৰ লগত জড়িত আৰু আপোনালোকৰ কাৰণে ইম্পৰ্টেন্ট হয় কি হ'ল জুভেনাইল জাস্টিস কেয়াৰ এণ্ড প্ৰটেকচন অফ চিলড্ৰেন এক্ট 2015 এমেন্ডেড 2021 চনত ইয়াক এমেন্ড কৰা হৈছে ঠিক আছে আপোনালোকে ভালকে ভিতৰত পঢ়ি চাব পাৰে কি লিখা আছে জুভেনাইল জাস্টিসৰ যে focuses on child in need of care and protection and children in conflict with the law যদি হে আমি কিবা এটা সিহঁতে লৰ এগেইনষ্টত বা লৰ আন্ডাৰত কিবা ক্ৰাইম বা কিবা হৈছে তে সিহঁতক যাতে আমি কেয়াৰ আৰু প্ৰটেকচন দিব পাৰো তাৰ কাৰণে এটা এক্ট আছে জুভেনাইল জাস্টিস জুভেনাইল যিবিলাসমূহ ক্ৰাইম হ'ব সিহঁতৰ বিলো 18 ইয়াৰ্সত সো এই ক্ৰাইমসমূহ কৰিলে যাতে আমি সিহঁতক প্ৰটেকচন দিব পাৰো বা সিহঁতৰ এই বস্তুটো ভালকে চাব পাৰো হেতু কি বুলি কৈছে জুভেনাইল জাস্টিস এক্ট 2015 বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে নেক্সট হ'ল প্ৰটেকচন অফ চিলড্ৰেন ফ্ৰম সেক্সুৱেল অফেন্সেস আপোনালোকে প্ৰায় নিউজত শুনি থাকে পক্সো এক্ট সো পক্সো এক্ট আমাৰ কিহৰ লগত জড়িত চাইল্ড প্ৰটেকচন আৰু ৰাইটছৰ ওপৰত জড়িত এক্ট 2012 এমেন্ড কেতিয়া হৈছে 2019 বহুত বেছি ইম্পৰ্টেন্ট হয় আপোনালোকৰ এক্সাম পাৰপাজত কাৰণ ইটো বহুত বেছি এটা নিউজত আহে ইটো কিহৰ কাৰণে জড়িত সেক্সুৱেল অফেন্সৰ লগত গতিকে সেক্সুৱেলি এছল্ট হওক হেৰাসমেন্ট হওক বা পৰ্নোগ্ৰাফি যদি কৰা আমি দেখিব পাওঁ হিহঁতৰ ওপৰত তেতিয়া এটো কিহৰ আন্ডাৰত আহিব পক্সো এক্টৰ আন্ডাৰত আহিব চাইল্ড মেৰেজটো বহুত ক্ষেত্ৰত আপোনালোকৰ পক্সো এক্টৰ আন্ডাৰতে কথাখিনি আহি যায় হৈ গ'ল the right of children to free and compulsory education গমে পাই RTE Act ঠিক আছে RTE Act 2009 যেটো RTE Act কেতিয়া পৰা বলবৎ হৈছে 1 এপ্ৰিল 2010 চনত আহিছে কেতিয়া 2009 এক্টটো আহিছে 2009 ত আৰু এই এক্টটো বলবৎ কেতিয়া পৰা হৈছে 2010 চনৰ পৰা বহুত ইম্পৰ্টেন্ট হয় আৰ্টিকল 21 মন ৰাখিব ইয়াৰ লগত সাম বাৰু তথাপি আৰ্টিকল 21 সো আৰ্টিকল 21 ৰ লগত বহুতখিনি জড়িত হয় গতিকে এটো আপোনালোকৰ এক্সামত সুধিব পাৰে RTE এক্টৰ ফুল ফৰ্ম সুধে সন কেটা সুধে
যাতে কম্পালসৰিলি কি পায় সকলোৱে এডুকেশ্যন পায় আৰু বয়সটো কিমান 16 পৰা 14 বছৰ বয়সৰ ল'ৰা ছোৱালী যাতে সকলোৱে কি পায় এডুকেশ্যন পায় যাতে সিহঁতৰ ৰাইটছবোৰ সিহঁতে মানে ইউজ কৰিব পাৰে আৰু সেইটো বুজি পোৱা হয় চাইল্ড লেবাৰ প্ৰহিবিশ্যন এণ্ড ৰেগুলেশ্যন এক্ট 1986 তো চাইল্ড লেবাৰ এক্ট এটো কি বুলি কৈছে চাইল্ড লেবাৰ এক্ট 1986 2016 কি হৈছে এমেন্ডেড হৈছে আমাৰ ইণ্ডিয়াৰ বেছিখিনি চাই আছো আমি ঠিক আছে prohibits hiring children under 14 is in most sector so 14 বছৰৰ তলৰ শিশুক বেছিভাগ সেক্টৰত মানে ইন্ডাষ্ট্ৰিয়েল হক সাৰ্ভিস সেক্টৰ হক বা এগ্ৰিকালচাৰ সেক্টৰ হক এই সেক্টৰত 14 বছৰৰ তলৰ ল'ৰা ছোৱালীক যাতে ল'ব নোৱাৰে আৰু লগতে এডোলেসেন্টৰ ক্ষেত্ৰত 14 পৰা 18 বছৰ কিন্তু হাজাৰডিয়াছ অকুপেশনত যাতে ল'ব নোৱাৰে হাজাৰডিয়াছ অকুপেশনছ মানে হৈছে যিসমূহৰ পৰা ইহঁতৰ লাইফত থ্ৰেট থাকিব ধৰি লওক সিমেন্ট কোম্পানী হল সিমেন্ট কোম্পানীৰ পৰা যেটো মানে গুৰিসমূহ হেতৰ গাত লাগিলে হেতৰ গা মানে বহুত বিভিন্ন বেমাৰ আহিব পাৰে সো বা ডাঙৰ কিবা ডেঞ্জাৰাছ মেচিন সেই মেচিনৰ সৈতে কাম কৰাব নোৱাৰে সো এনেকুৱা ধৰণৰ এডোলেসেন্স বিলাকক 14 পৰা 18 বছৰৰ যিসমূহ এডোলেসেন্ট থাকিব ইহঁতক যাতে কোনো হাজাৰডিয়াছ মানে কামত লগাব যাতে নোৱাৰে তাৰ ওপৰত এই এক্টটোৱে কাম কৰে কি চাইল্ড লেবাৰ এক্টে ঠিক আছে 14 বছৰৰ শিশুক যি কোনো কামত লগাব নোৱাৰে আৰু 14 পৰা 16 বছৰ 18 বছৰৰ শিশুক কোন ধৰণৰ হাজাৰডিয়াছ কাম মানে বিপদজনক কামত যাতে লগাব নোৱাৰে দেন প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট 2006 তো চাইল্ড মেৰেজ এক্ট আহিছে 2006 ত যেটোৱে আমাৰ কি কৰে চাইল্ড মেৰেজক নোহোৱা কৰিব বিচাৰে ঠিক আছে কমিশন অফ ফৰ প্ৰটেকচন অফ চাইল্ড এক্ট 2005 সো কমিশনস ফৰ প্ৰটেকচন অফ চাইল্ড এক্ট 2005 বস্তুখিনি আপোনালোকে চাবই লাগিব যেহেতু টপিকটোৱে এনেকুৱা ঠিক আছে টপিকতেই লিখা আছে আমি এক্টস এণ্ড লেজিসলেচাৰৰ যিখিনি বস্তু চাব লাগিব তো কমিশন ফৰ প্ৰটেকচন অফ চাইল্ড এক্ট 2005 গতিকে দুটা ধৰণৰ কমিশন থাকিব এটা নেশনেল কমিশন এটা ষ্টেট কমিশন এই দুটাই চাইল্ড ৰাইটছক প্ৰটেক্ট কৰে ঠিক আছে গতিকে কমিশনস বুলি কওঁতে দুটা এটা হৈছে ষ্টেট কমিশন এটা হৈছে নেশনেল কমিশন গতিকে আপোনালোকক যদি সুধে এনচিপিচিআৰ সো এনচিপিচিআৰ ফুল ফৰ্ম কি হয় নেশনেল কমিশন ফৰ প্ৰটেকচন অফ চাইল্ড ৰাইটছ হ'ব ঠিক তেনেকৈ এছচিপিচিআৰ টু সেম আৰু এটা হৈ গ'ল আমাৰ ইমমৰেল ট্ৰাফিক এক্ট সো ইমমৰেল ট্ৰাফিক বিভিন্ন ধৰণৰ ট্ৰাফিকিং কৰে বেচা কিনা হয় সো চিলড্ৰেনক যাতে ট্ৰাফিকিং কৰিব নোৱাৰে এক্সপ্লইটেশন কৰিব নোৱাৰে তাৰ ওপৰত কি এক্ট আছে ইমমৰেল ট্ৰাফিক এক্ট বা প্ৰিভেনচন এক্ট 1956 সো এবাৰ চাওক আপোনালোকে কি আছে গোটেইটা এবাৰ মনত কৰিব জুভেনাইল জাস্টিস এক্ট 2015 চাইল্ড প্ৰটেকচন ফ্ৰম সেক্সুৱেল অফেন্স মানে পক্সো যেটো এক্ট 2012 এমেন্ডেড কেতিয়া আছে কিটো ইম্পৰ্টেন্ট হয় আৰটি এক্ট 2009 দেন আমাৰ চাইল্ড লেবাৰ এক্ট 1986 চাইল্ড মেৰেজ এক্ট প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট বুলি কোৱা হয় বা চাইল্ড মেৰেজ এক্ট 2006 তাৰপিছত চাইল্ড প্ৰটেকচন অফ চাইল্ড ৰাইটছ 2005 দুটা কমিশন এটা নেশনেল এটা ষ্টেট কমিশন আৰু ইমমৰেল ট্ৰাফিক প্ৰিভেনচন এক্ট 1956 হৈ গ'ল সো এইকেইটা হৈ গ'ল আমাৰ ইম্পৰ্টেন্ট কিছুমান legislative acts for child protection এখিনি হৈছে অসমীয়াত আপোনালোকে স্ক্ৰিনশ্বট ৰাখিব পাৰে নেক্সট আব ইম্পৰ্টেন্ট গভৰ্নমেন্ট স্কিমছ এণ্ড পলিচিজ সো ইম্পৰ্টেন্ট গভৰ্নমেন্ট স্কিমছ আৰু পলিচিজ কি আছে চাইল্ড প্ৰটেকচন আৰু আমাৰ ৰাইটছৰ ওপৰত কি হ'ব মিছন বাৎসল্য সো মিছন বাৎসল্য কিহৰ হয় আন্ডাৰ আমব্ৰেলা স্কিম মানে হৈছে বিভিন্ন ধৰণৰ বস্তু কভাৰ কৰিব একেলগতে ঠিক আছে ফৰ্মালি ইন্টিগ্ৰেটেড চাইল্ড প্ৰটেকচন স্কিম ICPS ৰ লগত একেলগে ইন্টিগ্ৰেটেড আছিল এতিয়া বেলেগ হৈ গ'ল ফৰ চাইল্ড ওয়েলফেয়াৰ শিশুসকলৰ কল্যাণৰ বাবে প্ৰটেকচনৰ বাবে আৰু ৰিহেবিলিটেশন ইনক্লুডিং হেতক যাতে ভাল কামত লগাব পাৰে 24/7 ইমাৰ্জেন্সি সাৰ্ভিসেস প্ৰভাইড কৰিব আৰু চাইল্ড লাইন থাকিব 1098 সো এইটো হৈ গ'ল আমাৰ মিছন বাৎসল্য সো আপোনালোক যদি সুধে মিছন বাৎসল্য এটা কি ধৰণৰ স্কিম এটা আমব্ৰেলা স্কিম যেটো বিভিন্ন এংগেলৰ বস্তু কানেক্ট কৰে এটা আমব্ৰেলাটো বিভিন্ন তা এংগেল থাকে না নাই গতিকে বিভিন্ন ধৰণে কানেক্ট হয় গতিকে হেতু ধৰণৰ আমব্ৰেলা স্কিম বুলি কোৱা হৈছে নেক্সট হৈ গ'ল ইন্টিগ্ৰেটেড চাইল্ড ডেভেলপমেন্ট সাৰ্ভিসেস সো ICDS মনে ৰাখিলে হল জাস্ট ইন্টিগ্ৰেটেড চাইল্ড ডেভেলপমেন্ট সাৰ্ভিসেস প্ৰভাইড নিউট্ৰিশন এটো নিউট্ৰিশন প্ৰভাইড কৰিব খোৱা লোৱাৰ ক্ষেত্ৰত প্ৰি স্কুলিং এডুকেশনৰ ক্ষেত্ৰত গুৰুত্ব দিব আৰু হেলথ চেকআপৰ ওপৰত গুৰুত্ব দিয়ে ফৰ চিলড্ৰেন আন্ডাৰ 6 বছৰৰ তলৰ শিশুৰ ওপৰত কাম কিহে কৰে আমাৰ ICDS এ কাম কৰে হৈ গ'ল নেক্সট হৈ গ'ল বেটি বাচাও বেটি পঢ়াও এটো আপোনালোকে শুনিবই পাই থাকে সো বেটি বাচাও বেটি পঢ়াও কি গাৰ্ল চাইল্ডৰ লগত জড়িত গাৰ্ল চাইল্ডৰ মেইনলি হিহঁতৰ যাতে
কি নহয় হেলক যদি মাৰি পেলোৱা নহয় জন্ম পোৱাৰ লগে লগে গতিকে জেন্ডাৰ বায়াস যাতে সিহঁতৰ নচলে আৰু লগতে সিহঁতক যাতে আমি এডুকেশ্যন দিব পাৰো ঠিক আছে নেক্সট হৈ গ'ল পোষণ অভিযান তো পোষণ অভিযান বা পোষণ অভিযান এটো ফোকাসেস কিহৰ ওপৰত কৰে মাল নিউট্ৰিশন এবাউট চিলড্ৰেন যাতে শিশুসকলে মাল নিউট্ৰিশনত মানে নুভুগে ঠিক আছে মাল নিউট্ৰিশন মানে হৈছে নিউট্ৰিশনৰ অভাৱত যেতে খিনাই শুকাই যায় এটোকে মাল নিউট্ৰিশন সহজ ভাষাত কৈছো মই গতিকে ফোকাসেস অন ৰিডিউসিং মাল নিউট্ৰিশন এমং চিলড্ৰেন কিহে কৰে পোষণ মানে পোষণ গমে পায় পোষণ দিব সিহঁতক মানে খোৱা লোৱাৰ ক্ষেত্ৰত গুৰুত্ব দিব নেক্সট হৈ গ'ল আপকি বেটি হামাৰি বেটি সো আপকি বেটি হামাৰি বেটি স্কিমো আছে এটা ফাইনান্সিয়াল সাপোর্ট দিয়ে যাতে ছোৱালী শিশুসকলে আগবাঢ়িব পাৰে হৈ গ'ল মিড ডে মিল স্কিম আপোনালোকে MDM শুনিয়ে থাকে মিড ডে মিল স্কিমে এনকাৰেজ কৰে শিশুসকলক যাতে স্কুলৰ এটেন্ডেন্স বঢ়ায় আৰু সিহঁতৰ যাতে নিউট্ৰিশন পায় বা সিহঁতৰ যাতে খোৱাৰ কাৰণে অভাৱ নহয় ঠিক আছে আৰু এটা হৈ গ'ল আমাৰ নেশনেল পলিসি ফৰ চিলড্ৰেন 2013 সো নেশনেল পলিসি ফৰ চিলড্ৰেন 2013 ও আছে যিটোৱে ডিফাইন চিলড্ৰেনছ ৰাইট টু সাৰ্ভাইভেল হেল্থ নিউট্ৰিশন এডুকেশ্যন এণ্ড প্ৰটেকশ্যন সো আপোনালোকে যদি চাই গোটেইখিনি শিশুসকলৰ প্ৰটেকশ্যন ৰাইটস ভায়োলেট নকৰাৰ ওপৰতে কাম কৰে হয়নে যাতে জীয়াই থকাৰ অধিকাৰ পায় কিহত বেটি বচাও বেটি পঢ়াও সো আপকি বেটি হামাৰি বেটি যাতে সিহঁতে আগবাঢ়ি যোৱাৰ এডুকেশ্যন পোৱাৰ কি পায় গুৰুত্ব পায় বা নিউট্ৰিশন পোৱাৰ গুৰুত্ব পায় মিড ডে মিল স্কিমতে হওক পোষণ অভিযানতে হওক তো এইবিলাকে গোটেইখিনি চাইল্ড ৰাইটছৰ ওপৰতে কাম কৰি আছে হৈ গ'ল গতিকে অসমীয়াখিনিও আপোনালোকে ইয়াতে আৰু অসমীয়া ইমানটা চাব নালাগে কাৰণ এই স্কিম কেইটা আমাৰ অসমীয়াত লিখি থকা নাই কাৰণ এইসমূহ স্কিমৰ আৰু অসমীয়া কিয় লাগে ন এটা অপশ্যন চাব ধুনীয়াকৈ আনচাৰ দিব আপোনালোকে নেক্সট আমি যদি চাওঁ কিছুমান ইম্পৰ্টেণ্ট আৰ্টিকেলছ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনত কি ধৰণৰ ইম্পৰ্টেণ্ট আৰ্টিকেলছ জড়িত হৈ আছে শিশুসকলৰ লগত ঠিক আছে তো শিশুসকলৰ লগত কি ধৰণৰ জড়িত হৈ আছে দেখিব পাইছা আৰ্টিকেল 21A আমি অলপ আগত চালো RT এক্টৰ আন্ডাৰ লগত জড়িত গতিকে আৰ্টিকেল 21A আমাক কি দিব ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যন আন্ডাৰ দ্য এজ অফ 6 to 14 ইয়াৰ্ছ হৈ গ'ল নেক্সট হ'ল আৰ্টিকেল 23 এইটো আমাক কিহৰ ওপৰত কাম কৰে প্ৰহিবিশ্যন ট্ৰাফিকিং অফ হিউমেন বিংছ আমাৰ হিউমেন বিংছত ট্ৰাফিকিং যাতে নহয় মানে বাহিৰা জাগাত পঠোৱা মেলা এইবিলাক যাতে নহয় ইনক্লুডিং চিলড্ৰেন এণ্ড ফ'ৰ্চ লেবাৰ শিশুসকলকো তাতে ইনক্লুড কৰা হৈছে আৰ্টিকেল 23 আৰু লগতে ফ'ৰ্চ লেবাৰ সিহঁতক যাতে জোৰ জবৰদস্তি কাম কৰাব নোৱাৰে বা নিব নোৱাৰে কাম কৰাবলৈ বেলেগ জাগাত ঠিক আছে আৰ্টিকেল 24 আছে কি হৰ ওপৰত প্ৰহিবিশ্যন অফ এমপ্লয়মেণ্ট অফ চিলড্ৰেন বিলো 14 ইয়াৰ্ছ ইন ফেক্টৰীজ মাইন্স অৰ হাজাৰ্ডিয়াছ অকুপেশ্যন তো আৰ্টিকেল 24 কি কৰিব শিশুসকলক প্ৰটেকশ্যন দিব কিহৰ ক্ষেত্ৰত যাতে 14 বছৰৰ তলৰ শিশু ল'ৰা ছোৱালীয়ে কোনো ধৰণৰ কাম কৰিব যাতে লগা নহয় ক'ত ফেক্টৰীত মাইনিঙত বা মাইন যিসমূহ থাকিব সেইসমূহত আৰু হাজাৰ্ডিয়াছ অকুপেশ্যন যাতে কৰিব নোৱাৰে ঠিক আছে আৰু এডোলেচেণ্টৰ ক্ষেত্ৰত পাইছিলোঁ আমি হাজাৰ্ডিয়াছ অকুপেশ্যনৰ ক্ষেত্ৰত 14 পৰা 18 বছৰৰ ল'ৰা ছোৱালীখিনিক যাতে কৰাব নোৱাৰে তাৰপিছত হৈ গ'ল আৰ্টিকেল 39E তো আৰ্টিকেল 39E আমাৰ প্ৰটেকশ্যন অফ চাইল্ডৰ ওপৰত কাম কৰে মেইনলি from abuse যাতে নহয় আৰু ensure that they are not forced by economic necessity to take up jobs unsuitable to their age so আমি যাতে সিহঁতক যাতে এনেকুৱা ধৰণৰ কামত ইনভলভ নকৰাই পইচাৰ লোভ দেখাই হওক বা সিহঁতৰ ইকনমিক কণ্ডিশ্যনৰ ওপৰত মানে লাভ উঠাই হওক কি য'ত সিহঁতে নিজৰ এজৰ আণ্ডাৰত আনসুটেবল যাতে জব কৰিব লগা হেঁতে নহয় গতিকে আৰ্টিকেল 39E চিলড্ৰেনৰ এবিউছৰ ওপৰত কাম কৰিব আৰ্টিকেল 39F কিহৰ ওপৰত কাম কৰিব ডাইৰেক্টছ দ্য ষ্টেট টু প্ৰভাইড অপৰচুনিটিজ আৰ্টিকেল 39F ষ্টেটসমূহক ডাইৰেকশ্যন দিয়ে যাতে শিশুসকলক অপৰচুনিটি দিয়ে ফেচিলিটি দিয়ে যাতে সিহঁতৰ ডেভেলপমেণ্ট হয় আৰু সিহঁতৰ ডিগনিটি মেইনলি সিহঁতৰ মানে যিটো ডিগনিটি থাকিব সেইটো যাতে মেইনটেইন কৰিব পাৰে প্ৰটেকশ্যন দিব পাৰে against moral and material abandonment বিভিন্ন ধৰণৰ হেতক যাতে প্ৰটেকশ্যন দিব পাৰে তাৰ ওপৰত ডাইৰেকশ্যন দিব ষ্টেটক ঠিক আছে সেন্ট্ৰেলে দেন হৈ গ'ল আৰ্টিকেল 45 আৰ্টিকেল 45 কিহৰ লগত ৰিলেটেড ডাইৰেক্ট আৰ্লি চাইল্ডহুড কেয়াৰ শিশুসকল যেতিয়া আৰ্লি চাইল্ডহুড ষ্টেজত থাকিব তেতিয়া যাতে সিহঁতক কেয়াৰ কৰিব পাৰে আৰু এডুকেশ্যন ফৰ দ্য চিলড্ৰেন বিলো 6 ইয়াৰ্ছ আৰু 6 বছৰৰ শিশু ল'ৰা ছোৱালীক এডুকেশ্যনৰ ক্ষেত্ৰত গুৰুত্ব ঘিয়াই দিয়ে আৰ্টিকেল 45 ঠিক আছে আৰু আৰ্টিকেল 51A সো আৰ্টিকেল 51A মেন্ডেটছ ডেট এটোৱে কি মেন্ডেট কৰে মেন্ডেট মানে কৰিবই লাগিব এটো কৰে
পেৰেণ্টছৰ বাবে বা গাৰ্জিয়ানৰ বাবে টু প্ৰভাইড এডুকেশ্যন অপৰচুনিটিজ ফৰ চিলড্ৰেন এজ 6 to 14 years তাৰমানে আপোনালোকে দেখিব পায় ন কিয় পঢ়োৱা নাই আপোনালোকে নিজৰ ল'ৰা ছোৱালীক কি কাৰণত পঢ়া নাই এতিয়াতো মিড ডে মিল স্কিম আছে বেটি বাচাও বেটি পঢ়াও স্কিম আছে বা বিভিন্ন ধৰণৰ স্কিম আছে বা আৰটি এক্ট আছে কিয় পঢ়োৱা নাই বুলি পেলাই সিহঁতক লৰ আগত লৈ যাব পাৰে ঠিক আছে গতিকে এই পেৰেণ্টছক জবাববন্দী কৰিব পাৰিব এই আৰ্টিকলৰ আণ্ডাৰত তো এইবিলাক হৈ গ'ল আৰ্টিকলছ দেখিব পাইছে কি পালোঁ এবাৰ চাওক আৰ্টিকল 21A পালোঁ আৰ্টিকল 23 পালোঁ আৰ্টিকল 24 39E 39F 45 আৰু 51AK সো এইটো মই অসমীয়াতে লিখি দিছোঁ এই অনুচ্ছেদসমূহ তো আপোনালোকে অনুচ্ছেদসমূহ মনত ৰাখিব মেইনলি ইংলিছতে মনত ৰাখক ঠিক আছে ইংলিছত মনত ৰাখিলে বেছি সহজ হ'ব তো এইটো হৈ গ'ল ইম্পৰ্টেণ্ট আৰ্টিকলছ এতিয়া আমাৰ লাষ্ট যেটো টপিক এই গোটেই টপিকৰ লাষ্ট যেটো পইণ্ট সেইটো আমাক কি সুধি কৈছিলে যে ৰোল অফ ফেমিলি স্কুল এণ্ড আদাৰ ইনষ্টিটিউশ্যন চাব দিছে এতিয়া এই গোটেইসমূহৰ ক্ষেত্ৰত আপোনালোকে ৰোল অফ ফেমিলি হওক স্কুল হওক বা আদাৰ ইনষ্টিটিউশ্যন নিজে আইডিয়া কৰি উলিয়াব পাৰিব তথাপি আমি যদি চাওঁ ফেমিলিয়ে কি কৰিব লাগিব শিশুসকলৰ যাতে এবিউজ নহয় বা সিহঁতে যাতে নিজৰ ৰাইট ভায়োলেট হোৱাৰ নিচিনা অনুভৱ নহয় তাৰ বাবে সিহঁতক প্ৰপাৰ লাভ দিব লাগিব কেয়াৰ দিব লাগিব আৰু সিকিউৰিটি দিব লাগিব দেন এনশ্যোৰছ প্ৰপাৰ আপব্ৰিংগিং এণ্ড ভেলুজ সিহঁতক যাতে প্ৰপাৰ জাগাত প্ৰপাৰ এটা এনভাইৰনমেণ্টত সিহঁতক ভালকৈ ডাঙৰ দীঘল কৰিব পাৰে আৰু সিহঁতক বিভিন্ন ধৰণৰ ছ'চিয়েল ভেলুজ মৰেল ভেলুজ এথিক্স এইবিলাক যাতে শিকায় হৈ গ'ল দেন প্ৰটেক্টছ চিলড্ৰেন ফ্ৰম এবিউজ এণ্ড নেগলেক্ট আৰু যিহেতু শিশুসকল বহুত বেছি ডিপেণ্ডেণ্ট হৈ থাকে মানে নিজৰ পেৰেণ্টছৰ ওপৰত কিছু সময়লৈকে গতিকে সিহঁতক যাতে কোনো ধৰণৰ এবিউজ বা নেগলেক্টৰ যাতে ফেচ নহয় তাৰ পৰা ৰক্ষণাবেক্ষণ দিব লাগিব ফেমিলিয়ে স্কুলে কি কৰিব পাৰে স্কুলে সেফ আৰু সাপোৰ্টিভ এনভাইৰনমেণ্ট বনাব যাৰ ক্ষেত্ৰত শিশুসকল তাতে পঢ়িবলৈ আহে নিজৰ ৰাইটছটো বুজি পায় আৰু বিভিন্ন ধৰণে আগবাঢ়ি যাব পাৰে দেন টিচাৰ আইডেণ্টিফাই সাইন্স অফ এবিউজ যদি কিবা এবিউজ হৈ আছে আমাৰ এতিয়া দেখিব পাইছে আপোনালোকে বেড টাচ গুড টাচ এইবিলাক শিশুসকলক শিকোৱা আমি দেখিব পাওঁ স্কুলতে হওক বা ফেমিলি মেইনলি স্কুলতে আমি দেখিব পাওঁ গতিকে এইসমূহ বস্তু কিয় শিকাই আছে যাতে সিহঁতৰ কোনো ধৰণৰ এবিউজ নহয় ঠিক আছে সিহঁতৰ যাতে প্ৰটেকশ্যন হয় তাৰ ওপৰত হয় টিচাৰে সেইবিলাক আইডেণ্টিফাই কৰি শিকাব লাগিব সিহঁতক দেন প্ৰমোটছ এৱাৰনেছ অফ চাইল্ড ৰাইটছ আৰু সিহঁতক বুজাব লাগিব যে সিহঁতৰ ৰাইটছ কি বা কি ধৰণৰ বস্তুৰ ক্ষেত্ৰত সিহঁতে কমপ্লেইন দিব পাৰে বা কেনেকুৱা বস্তু সিহঁতে সহ্য কৰিব নালাগে এইবিলাক আমি শিকাব পাৰোঁ আদাৰ ইনষ্টিটিউশ্যন বুলি কওঁতে বিভিন্ন ধৰণৰ ইনষ্টিটিউশ্যন যেনে গভৰ্ণমেণ্ট হ'ব পাৰে NGOs হ'ব পাৰে বা কমিউনিটি হ'ব পাৰে ছ'চাইটি হ'ব পাৰে নেইবাৰ্ছ হ'ব পাৰে ঠিক আছে মেইনলি এইবিলাকে হয় গভৰ্ণমেণ্ট NGOs কমিউনিটি এইবিলাকে হয় গতিকে গভৰ্ণমেণ্ট কি হ'ব গভৰ্ণমেণ্টে ল কিছুমান বনাব লাগিব পলিচিজ বনাব লাগিব আৰু স্কিমছ বনাব লাগিব যাতে প্ৰটেকশ্যন দেখিবই পালে আমি পঢ়িলোঁ ল পঢ়িলোঁ পলিচিজ পঢ়িলোঁ হয়নে আৰ্টিকেলবিলাক পঢ়িলোঁ NGOsসমূহে যদি দেখিব পায় আপুনি দেখিব পায় চাইল্ড প্ৰটেকশ্যনৰ ওপৰত বহুত NGOs আছে সিহঁতে ৰেস্কিউ কৰিবলৈ যায় ৰিহেবিলিটেশ্যন কৰা আমি দেখিব পাওঁ এৱাৰনেছ প্ৰগ্ৰাম কৰা আমি দেখিব পাওঁ সিহঁতে বিভিন্ন ধৰণৰ মানুহক সজাগ কৰি তোলে ঠিক আছে ৰিহেবিলিটেশ্যন মানে হৈছে সিহঁতক পুনৰ মানে ভাল এটা জাগাত যাতে সিহঁতক ভাল এটা পৰিৱেশ আকৌ দিব পাৰে ঠিক আছে গতিকে এৱাৰনেছ প্ৰগ্ৰাম কৰিব লাগিব NGOসমূহে আৰু কমিউনিটিয়ে কি কৰিব পাৰে যদি কিবা এবিউজ হোৱা দেখিছে ৰিপৰ্ট কৰিব লাগিব দেন সাপোৰ্ট কৰিব লাগিব শিশুসকলক যদি এবিউজ হৈ আছে শিশুটোক বচাব লাগিব এনেকুৱা ধৰণৰ কমিউনিটিয়ে বা ছ'চাইটিয়ে কাম কৰিব লাগিব সো এইবিলাক হৈ গ'ল ৰোল অফ ফেমিলি তাৰপিছত স্কুল আৰু আদাৰ ইনষ্টিটিউশ্যন দেখিব পালে সো আমি এইখিনি বস্তু আমি পঢ়িলোঁ তো ইয়াৰ পিছত আমি কেইটামান কুৱেশ্যন কৰিম বাৰু এই কুৱেশ্যনকেইটা কৰাৰ আগত কি ধৰণৰ কুৱেশ্যন আহিব পাৰে মই কেইটামান লৈ আনিছোঁ পিছলৈকে যেতিয়া আমি MCQ কৰিম তেতিয়া আমি আৰু ভালকৈ বস্তুখিনি বুজিম সো আমি কি পঢ়িলোঁ চাইল্ড প্ৰটেকশ্যনৰ মিনিং পঢ়িলোঁ ঠিক আছে এই 18 বছৰ তলৰ ল'ৰা ছোৱালীখিনিক আমি মেইনলি চাইল্ড বুলি ধৰোঁ আৰু সিহঁতৰ বিভিন্ন ধৰণৰ ক্ষেত্ৰত যাতে ডিছক্ৰিমিনেশ্যন নহয় আৰু তাকো যাতে আমি প্ৰটেক্ট কৰোঁ তাৰপিছত আমি বিভিন্ন ধৰণৰ অৰ্গেনাইজেশ্যনৰ কথা চালোঁ তাৰপিছত আমি কি চালোঁ 4 core প্ৰিন্সিপলছ চালোঁ কি চালোঁ নন ডিছক্ৰিমিনেশ্যন বেষ্ট ইণ্টাৰেষ্ট অফ দ্য চাইল্ড ৰেছপেক্ট অফ দ্য ভিউজ অফ দ্য চাইল্ড আৰু ৰাইট টু লাইফ ছাৰ্ভাইভেল এণ্ড ডেভেলপমেণ্ট হৈ গ'ল তাৰপিছত চাইল্ড প্ৰটেকশ্যনৰ আকৌ মিনিংটো আৰু অলপমান ডিটেইলছত চালোঁ আৰু ৰাইটছ আৰু প্ৰটেকশ্যনৰ ডিফাৰেঞ্চটো চালোঁ কি চালোঁ যে ৰাইটছ মানে হৈছে কিছুমান থিয়ৰিটিকেল বস্তু যিবোৰ থাকিব লৰ এগেইনষ্ট লৰ আণ্ডাৰত আৰু সেইটো বস্তুকে যেতিয়া আমি এনশ্যোৰ কৰোঁ বা সিহঁতক প্ৰটেক্ট কৰোঁ তাকে কোৱা হয় চাইল্ড প্ৰটেকশ্যন প্ৰেক্টিকেলি চাইল্ড এবিউজ পঢ়িলোঁ ফিজিকেল এবিউজ থাকে মেণ্টেল এবিউজ থাকে তাৰপিছত আমি বিভিন্ন ধৰণৰ লেজিসলেটিভ এক্ট চালোঁ ঠিক আছে বিভিন্ন ধৰণৰ আমি কি চালোঁ ইম্পৰ্টেণ্ট স্কিমছ চালোঁ পলিচিজ চালোঁ আৰু আৰ্টিকেলছ চালোঁ তাৰপিছত আমি কি চালোঁ যে ফেমিলিয়ে কি কৰিব পাৰে স্কুলে কি কৰিব পাৰে আৰু আদাৰ ইনষ্টিটিউশ্যনে কি কৰিব পাৰে এতিয়া আমি কেইটামান কুৱেশ্যন কৰিম
যে চাইল্ড ৰাইটছ আৰ ডিফাইন্ড ফৰ দ্য চিলড্ৰেন আপ টু এতিয়া চাইল্ড ৰাইটছ বুলি কওঁতে কি ধৰণৰ শিশুক চাইল্ড ৰাইটছ দিয়া হ'ব কি ধৰণৰ শিশুক 18 বছৰৰ তলৰ শিশুক কি দিয়া হ'ব চাইল্ড ৰাইটছ দিয়া হ'ব নেক্সট চাম আমি নেক্সট হ'ব দ্য কনভেনচন অন দ্য ৰাইটছ অফ দ্য চাইল্ড वाज এডপ্টেড বাই সো CRC কি এডপ্ট কৰিছিলে আপোনালোকে দেখিব পাইছিলে UNCRC গতিকে UN কি বুজাই আছে ইউনাইটেড নেশনস বুজাই আছে সো আনসাৰটো হ'ব ইউনাইটেড নেশনস নেক্সট হ'ব which of the following is not a category of child rights তলৰ কোনটো চাইল্ড ৰাইটৰ ক্যাটেগৰীত নপৰে তো সাৰ্ভাইভেল হিন্তক দিব লাগিব থাকিব লাগিব রাইট হয় হিন্তক ডেভেলপমেন্ট পোৱাটো হিন্তৰ ৰাইট হয় পাৰ্টিসিপেশন পোৱাটো হিন্তৰ ৰাইট হয় ডিসক্ৰিমিনেশন মানে কি নন ডিসক্ৰিমিনেশন মানে কি পাৰ্টিসিপেট কৰিব লাগিব গতিকে পাৰ্টিসিপেশনৰ ৰাইট হয় কিন্তু প্ৰফিটটো হিন্তৰ ৰাইট নহয় গতিকে প্ৰফিটটো এটা ক্যাটেগৰীত নপৰে নেক্সট ফিজিক্যাল এবিউজ ইনক্লুডস তো ফিজিক্যাল এবিউজ তলৰ কোনটোৱে সামৰি আছে ইগনোৰিং দ্য চাইল্ড ভাৰ্বেল ইনসাল্ট আইসোলেশন এই সমূহ আমি মেন্টাল লিখিব পাৰো বিটিং এন্ড হিটিং সো যদি আমি এটা মাৰো আৰু হিহঁতক ধৰণৰ বিভিন্ন ধৰণৰ physically assault কৰো এটোকে কি বুলি কৈছে physical abuse আৰু last question when a child is abused by a caregiver what is the best first step যদি caregiverৰ আন্ডাৰত শিশুসকলক কি কোৱা দেখিব বিভিন্ন আপোনালোকে ভিডিঅ দেখিব পাই নহয় নে বিভিন্ন ধৰণৰ caregiverৰে বাচ্চাটোক মাৰা আমি দেখিব পাও সো তেতিয়া আমি কি কৰিব লাগিব report the suspicion to the relevant local child protection agency or law enforcement so child protection agency যদি আছে বা ল এনফোর্সমেন্টৰ মানে লৰ আন্ডাৰ যি সমূহ থাকিব সেই সমূহক আমি জনাব লাগিব যে এই বাচ্চাটোক কি কৰি আছে এই কেয়াৰ গিভাৰ জনে এবিউজ কৰি আছে বা এসল্ট কৰি আছে সো এইখিনি আছিল আজি ক্লাছটো আৰু এইখিনি যথেষ্ট আপোনালোকৰ এই টপিকটোৰ ওপৰত তো চাইল্ড প্ৰটেকশন বা চাইল্ড ৰাইটছৰ ওপৰত যিখিনি আপোনালোকৰ দৰকাৰ এইখিনি মই গুটেখিনি কৰাই দিলো আৰু এমসিকিউ মই লৈ আনিম পিছলৈকে সেইখিনি আপোনালোকে চাব ঠিক আছে সো পঢ়ি থাকক নেক্সট টপিক আকৌ মই লৈ আহিম আপোনালোকে ধুনীয়াকৈ গুটেখিনি চাব আগৰ ক্লাছত মই যিখিনি আপোনালোকক দিলো সেইখিনি আপোনালোকে চাবলৈ যত্ন কৰিব পঢ়িব কিন্তু আগৰ পৰাই লাগিব সময়ত পঢ়িলে বস্তুবোৰ মনত নাথাকিব আৰু বহুত বেছি হৈ যাব গতিকে এতিয়াৰ পৰাই পঢ়ক বিভিন্ন ধৰণৰ টেটৰ এক্সামত আপোনালোকে এই গুটেই সমূহ কোৱেশ্চন তেতিয়া মানে নিজে ধুনীয়াকৈ কৰিব পাৰিব ঠিক আছে অকল আসাম টেট বুলি নহয় সিটেটটো ইম্পৰ্টেন্ট হয় গতিকে পঢ়ি থাকক আজিৰ বাবে এৰিছো আপোনালোকে আমাৰ এপ ভিজিট কৰিব পাৰে তাতেও আমাৰ মোৰ পেডাগজি ক্লাसेस আছে আপোনালোকে যদি লব বিচাৰে লব পাৰে ঠিক আছে গতিকে গুটেখিনি বস্তু মই তাতে কৰাই দিম ইয়াতেও আপোনালোকে পাব ইয়াতেও মই কৰাই আছো এনেকুৱা নহয় যে আমাৰ কোৰ্স লব লাগিব মই ইয়াতেও ধুনীয়াকৈ কৰাই আছো আপোনালোকে যদি ভাবে যে কোৰ্স নলৈকে এনেকেও চাম বহুতখিনি হৈ যাব গতিকে আপোনালোকে জড়িত হৈ থাকক যদি ভাল লাগিছে ক্লাছটো লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু অকমান শেয়াৰ কৰি দিব তো তেতিয়ালৈকে বাই বাই